অসম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ দীঘাত সমীকৰণৰ অনুশীলনী ফ'ৰ পইণ্ট থ্ৰী আলোচনা চলি আছিল আমি এক নম্বৰৰ প্ৰথম তিনিটা অংক আগৰ আলোচনাত আগবঢ়াইছিলোঁ আজি আমি চাৰি পাঁচ ছয় এই তিনিটা অংক আলোচনা কৰিব বিচাৰিছোঁ তোমালোকে আলোচনাতে শেষলৈকে ভাগ ল'বা আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইব কৰি ল'বা লগৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা তেতিয়াহ'লে আহা আজি এই তিনিটা অংক আলোচনা কৰোঁ চাৰি নম্বৰৰ অংকটো দিয়া আছে যে টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ ফ'ৰ ইকুৱেল টু জিৰ' সমীকৰণটোৰ বৰগসম্পূৰ্ণ পদ্ধতি সমীকৰণৰ মূল নিৰ্ণয় কৰিব দিছে যদিহে আছে তেতিয়াহ'লে আমি অংকটো কেনেকৈ কৰিম চোৱা অনুশীলনী ফ'ৰ পইণ্ট থ্ৰী এক নম্বৰৰ চাৰি সমীকৰণটো আছিলে টুৱাইচ এক্স স্কুৱাৰ প্লাছ এক্স প্লাছ ফ'ৰ ইকুৱেল টু জিৰ' ইয়াতে এক্সৰ এক্স স্কুৱেৰ যিটো সহস আছে সেই সহসটোৰে আমি উভয়তে হৰণ কৰিম কৰিলে ইয়াতে এক্স স্কুৱেৰ হ'ব ইয়াতে এক্স বাই টু হ'ব আৰু ইয়াতে ফ'ৰ বাই টু হ'ব ইকুৱেল টু জিৰ' তাৰপিছত আমি এছ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বিস্কুৱেৰ সূত্ৰ হিচাপে বনাব লাগিব বনালে ইয়াতে এছ স্কুৱাৰত এক্স স্কুৱেৰ হ'ল প্লাছ টুৱাইচ এ বি এম এক্স পালোঁ এতিয়া এইটোৰ লগত মিলাই চাম এতিয়া যদি মিলাই চাওঁ তেতিয়াহ'লে ইয়াতে টু তলত এটা টু আছে নহয় সেই টুৰ লগত এই টুটো পূৰণ কৰি দিয়া দিলে ফ'ৰ হ'ব আৰু এই দুইৰে চাৰিক আমি যদি কাটি দিওঁ তেতিয়াহ'লে দুই থাকিব আৰু সেই দুইটো এইটো আৰু এৰ মানটোও পালোঁ এক্স গতিকে ওপৰত আমি ওৱান দিব পাৰিম অৰ্থাৎ ওৱান বাই ফ'ৰ এক্স আৰু টু এই তিনিটা যদি পূৰণ কৰোঁ তেতিয়া এক্স বাই টু হ'ব টুৰে ফ'ৰক টু টাইম যাব এক্স আৰু ওৱান পূৰণ কৰি দিয়া এক্স হ'ল আৰু তলত টু হ'ল এক্স বাই টু এইখিনি মিলি আছে নহয় তাৰপিছত বিৰ মানটো আমি পাই গ'লোঁ কিমান ওৱান বাই ফ'ৰ ওৱান বাই ফ'ৰ হোল স্কোৱাৰ একেদৰে ইয়াৰ বিপৰীত এটা মান যোগাত্মক বিপৰীত মান এটা ইয়াত বহুৱাই দিলোঁ ওৱান বাই ফ'ৰ স্কোৱাৰ এইটো মাইনাছত আহিব এইটো প্লাছত আহিল কাৰণ এইটো সূত্ৰমতে আহি গ'ল আৰু এইটো অতিৰিক্তভাৱে ইয়াৰ কটা খটাবৰ বাবে ওপৰত যিহেতু এইখিনি মান নাই গতিকে কাটিবৰ কাৰণে এইটো আমি এটা যোগাত্মক বিপৰীত সংখ্যা এটা বহুৱালোঁ দুইৰে চাৰি কেইবাৰ যাব দুবাৰ যাব দুই পাতি ল'লোঁ ইকুৱেল টু জিৰ' এইখিনিৰ পৰা এইখিনিলৈকে আমাৰ এ প্লাছ দুই হোল স্কোৰ সত্তৰ পৰিল এক্স প্লাছ ওৱান বাই ফ'ৰ হোল স্কোৰ এইখিনিফালে পৰীক্ষান্ত কৰা মাইনাছত আছিলে প্লাছ হৈ যাব আৰু সেইটো ভাঙি দিয়া একেগুণ এক চাৰি চাৰিগুণ ষোল্ল প্লাছ টু আছিলে ৰাইড এন্সাৰলৈ নিদিলে মাইনাছ টু হৈ যাব এক্স প্লাছ ওৱান বাই ফ'ৰ হোল স্কোৰ এইটো লখাগু উলিওৱা ছিক্সটিন ছিক্সটিন ছিক্সটিনত একবাৰ যাব একেগুণ একেৰে ছিক্সটিনক কিমান যাব ছিক্সটিন বাৰ যাব আৰু ছিক্সটিনবিলাক টু পূৰণ কৰিলে থাৰ্টি টু তাৰপিছত চোৱা এইখিনি একে থাকিলে বত্ৰিছটাৰ পৰা এটা গ'লে বত্ৰিছটা ধাৰ আছে এটা জমা আছে গ'লে মাইনাছ একত্ৰিছটা হ'ব ছিক্সটিন যিটো জিৰ'তকৈ সৰু অৰ্থাৎ এইখিনি বাস্তৱমান নহয় গতিকে ইয়াৰে মূল আমি পাব নোৱাৰোঁ গতিকে আমি লিখি দিম যিহেতু সমীকৰণটোৰ সমীকৰণটো যিহু লিখিব নালাগে সমীকৰণটোৰ বাস্তৱ মূল নাই বুলি লিখি দিলেই হ'ব সমীকৰণটোৰ বাস্তৱ মূল নাই কাৰণ ইয়াতে আমি সেইটো কাল্পনিক মূল পাইছোঁ অৰ্থাৎ মাইনাছত আছে গতিকে প্লাছত থাকিব লাগিছিলে তেতিয়াহ'লে বাস্তৱ মূল আমি পালোঁহেতেন গতিকে মাইনাছত যিহেতু আছে সেয়া বাস্তৱ মূল নাই এতিয়া আহিছোঁ আমি পাঁচ নম্বৰ অংকটোলৈকে সেই অংকটো দিয়া আছে এক্সকুৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' এক্সকুৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' ইয়াতে এক্স স্কোয়াৰৰ সক আছে ওৱান ওৱানৰ সহণ কৰিলে সেইখিনিয়ে পাম এক্স স্কোয়াৰ প্লাছ ফ'ৰ এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' তাৰপিছত সূত্ৰটো বনোৱা এ প্লাছ দুই হ'ল স্কোৱাৰ সূত্ৰত বনাব লাগিব এ স্কোৱেৰ প্লাছ টুৱাইচ এৰমান এক্স হ'ব আৰু বিমান ইয়াতে ফ'ৰ এক্স আছে নহয় গতিকে টু পাম দুই দুখন চাৰি আৰু এক্স ফ'ৰ এক্স এতিয়া বিমান পালোঁ টু স্কুৱেৰ ইয়াৰ বিপৰীতটো হ'ব মাইনাছ টু স্কোৱেৰ প্লাছ ওৱান ইকুৱেল টু জিৰ' এইখিনিৰ পৰা এইখিনিলৈকে এক্স প্লাছ টু হোল স্কোৰে পাতিব পাৰিম এস্কোৰ প্লাছ টুৱাইচ এ প্লাছ বিস্কোৱাৰ আছে নহয় এক্স প্লাছ টু হ'ল স্কোৱেৰ হ'ল এইখিনি সিফালে নিলে মাইনাছ আছে প্লাছ হৈ যাব ফ'ৰ হ'ব আৰু প্লাছত আছে মাইনাছ ওৱান হৈ যাব এক্স প্লাছ টু হ'ল স্কুৱেৰ চাৰিৰ পৰা এক গ'লে তিনি হ'ল তাৰপিছত ইয়াতে যিটো স্কুৱেৰ আছিলে সিফালে নিলে ৰুট অভাৰ ছিন হৈ যাব প্লাছ মাইনাছ ৰুট অভাৰ থ্ৰী টু টো ইফালে পক্ষান্ত কৰা কৰিলে মাইনাছ টু হৈ যাব প্লাছ মাইনাছ ৰুট থ্ৰী এতিয়া ইয়াত দুটা ভেলু পালোঁ এক্স ইকুৱেল টো এটা হ'ব মাইনাছ টু প্লাছ ৰুট থ্ৰী আৰু আনটো হ'ব এক্স ইউকুৱেল টু মাইনাছ টু মাইনাছ ৰুট থ্ৰী এটাকে নিৰ্ণয় মূল মাইনাছ টু প্লাছ ৰুট থ্ৰী আৰু মাইনাছ টু মাইনাছ ৰুট থ্ৰী বুজি পাইছা নিশ্চয় তাৰপিছত আমি শেষৰ অংকটোলৈ যাব বিচাৰিছোঁ আজি আলোচনাৰ ছয় নম্বৰ অংকটো ফ'ৰ এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' আছে এই অংকটো চোৱা ফ'ৰ এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' ইয়াতে এক্স স্কুৱাৰৰ সহায় আছে ফ'ৰ ফ'ৰে যদি আমি ডিভাইড কৰোঁ প্ৰত্যেকটোকে প্ৰত্যেকটো পদকে তেতিয়া এক্স স্কুৱাৰ হ'ব ইয়াত ইয়াতে হ'ব এক্স বাই ফ'ৰ মাইনাছ থ্ৰী বাই ফ'ৰ ইকুৱেল টু জিৰ' তাৰপিছতে এ স্কুৱেৰ প্লাছ টুৱাইচ বি প্লাছ বি স্কুৱাৰ সুত্ৰত পেলাই লোৱা অৰ্থাৎ এ প্লাছ স্কুৱাৰ সূত্ৰত আমি বনাই ল'ব লাগিব বনালে ইয়াতে এৰ মানটো আছে কিমান এক্স আছে গতিকে এক্স স্কুৱেৰ প্লাছ টুৱাইচ এৰ মান এক্স পাইছিলোঁ এতিয়া বিমান চাব লাগিলে ইয়াতে এক্স বাই ফ'ৰ আছিলে নহয়নে এক্স বাই ফ'ৰটোক যদি আমি এক্সটো তললৈ আনি দিওঁ তেতিয়া ওৱান বাই ফ'ৰ হ'ব অৰ্থাৎ এক্স ইণ্টু ওৱান বাই ফ'ৰ মানে এক্স বাই ফ'ৰ ইয়াতে এক্সটো যিহেতু ইয়াত আমি পাই গ'লোঁ গতিকে আমি ওৱান বাই ফ'ৰটো আমি ইয়াতে পাব লাগিছিল কিন্তু ইয়াত দেখা পালে ফ'ৰ আছে ইয়াত টু আছে গতিকে ইয়াতে টুটো কটা কাটাব লাগিব সেইকাৰণে দুই আৰু চাৰি পূৰণ কৰি দিয়া আঠ হ'ব অৰ্থাৎ দুই দিয়া আঠ আঠক চাৰিবাৰ যাব আৰু ওপৰত হ'ব কিমান ওৱান এইটো হৈছে আমাৰ বি ইমানটো গতিকে ওৱান বাই এইট হোল স্কুৱেৰ ইয়াৰ যোগাত্মক বিপৰীত সংখ্যাটো যোগ কৰা ওৱান বাই এইট হোল স্কুৱেৰ অৰ্থাৎ মাইনাছ থাকিব এইটো আৰু ইয়াতে থাকিলে কিমান মাইনাছ থ্ৰী বাই ফ'ৰ ইকুৱেল টু জিৰ' দেখা পালোঁ এইখিনিৰ পৰা এইখিনিলৈকে এ প্লাছ দুই হোল স্কোৱাৰ সূত্ৰ কৰিল এক্স প্লাছ ওৱান বাই এইট হোলস্কুৱেৰ এইখিনি সেইফালে পৰ্ষান্ত কৰিলে মাইনাছত আছে নহয় প্লাছ হৈ যাব ওৱান হ'ল ওৱান আৰু দুটা পূৰণ কৰিলে আঠ আঠ গুণ চৌষষ্ঠি আৰু এইটো মাইনাছত আছিলে সেইফালে গ'লে প্লাছ হৈ যাব এইখিনি একেৰাশা এটা লখাগু যদি আমি উলিয়াওঁ ছিক্সটি ফ'ৰ পাম কৰি চোৱা ছিক্সটি ফ'ৰ আৰু ফ'ৰ চাৰি ষোল্ল গুণ চৌষষ্ঠি চাৰি একগুণ চাৰি গতিকে আমি দেখা পালোঁ আৰু এটা এক আছে যিহেতু ষোল্ল চাৰি পূৰণ কৰা ষোল্ল চাৰি চৌষষ্ঠি হৈছে লখা গো চৌষষ্ঠি হ'ল একবাৰ যাব ওপৰত এক হ'ল চাৰিৰে ষোল্লবাৰ যাব চাৰি ষোল্ল গুণ চৌষষ্ঠি এতিয়া ষোল্ল তিনি পূৰণ কৰা ষোল্ল তিনি গুণ আঠচল্লিছ এক্স প্লাছ ওৱান বাই এইট হ'ল স্কুৱাৰ ইকুৱেলটো এই দুটা যোগ কৰি দিয়াম ফৰ্টি নাইন হ'ব তলত ছিক্সটি ফ'ৰ হ'ল তাৰপিছত ইফালে স্কুৱাৰ আছিলে সিফালে গ'লে বৰগমূল হৈ যাব প্লাছ মাইনাছ ৰুট অভাৰ ফৰ্টি নাইন বাই ছিক্সটি ফ'ৰ এক্স প্লাছ ওৱান বাই এইট এইখিনি ভাঙি দিয়া ঊনপঞ্চাছৰ বৰ্গমূল সাত আৰু চৌষষ্ঠি বৰ্গমূল আঠ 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 গুণ চৌষষ্ঠি এইখিনি সিফালে পক্ষান্ত কৰিম কৰিলে এতিয়া প্লাছত যিহেতু আছে সেইফালে গ'লে ওৱান বাই এইট মাইনাছত গুচি যাব আৰু এইফালে ছেভেন বাই এইট হ'ল তাৰপিছত এই পৃথক পৃথককৈ পতাম এক্স ইকুৱেল টু মাইনাছ ওৱান বাই এইট প্লাছ ছেভেন বাই এইট আৰু এক্স ইকুৱেল টু মাইনাছ ওৱান বাই এইট মাইনাছ ছেভেন বাই এইট দুইটাৰে লখাগু যদি আমি চাওঁ যিটো সদৃশ ভগ্নাংশ আছে এটা আঠ ল'ব লাগিব আৰু ওপৰৰ কেইটা যোগ কৰি দিয়া মাইনাছ ওৱান প্লাছ ছেভেন একেদৰে ইয়াতে আঠ হ'ল মাইনাছ ওৱান মাইনাছ ছেভেন সাতটা জমা আছিলে এটা ধাৰ আছিলে ছয়টা জমা তলত আঠ সাতটা ধাৰ এটা ধাৰ আঠটা ধাৰ তলত আঠ হ'ল এইখিনি যদি আমি কাটো তেতিয়া দুইৰে তিনিবাৰ যাব দুই তিনি গুণ ছয় দুই চাৰি গুণ আঠ থ্ৰী বাই ফ'ৰ হ'ল এইটো আৰু কাটিব নোৱাৰোঁ কাৰণ ইয়াতে সাধাৰণ উৎপাদক অনলি ওৱান আছে ইয়াতে আঠেৰে বিয়োগাঠক যদি আমি হৰণ কৰোঁ মাইনাছ ওৱান বাৰ যাব এইটেৰে মাইনাছ এইটক মাইনাছ ওৱান বাৰ যাব এতিয়া এটা মূল পালোঁ থ্ৰী বাই ফ'ৰ আৰু আনটো পালোঁ মাইনাছ ওৱান এটাকৈ নিৰ্ণেয় নিৰ্ণয় মূল বা নিৰ্ণয় বিছ কিমান হ'ব থ্ৰী বাই ফ'ৰ আৰু মাইনাছ ওৱান এইটো আছিলে আমাৰ সমাধান মৰমচাল্ৰীয়ে আজি তোমালোকক এক নম্বৰ অংকেইটা সমাধান কৰি দিলোঁ যি তিনিটা ৰৈছিলে ইয়াৰ পিছত আমি দুই নম্বৰ অংকেইটা দীঘাত সূত্ৰ প্ৰয়োগ কৰি ওপৰৰ সমীকৰণ যিকেইটা আছে দীঘাত বহুপত বা দীঘাত সমীকৰণ সেইকেইটাৰ পৰা আমি দীঘাত সূত্ৰ ব্যৱহাৰ কৰি সমাধান কৰিম একে উত্তৰ ওলাব ফলাফল একে ওলাব মূল দুটা মাত্ৰম এক্সিকুৱেলটো মাইনাছ বি প্লাছ মাইন ৰু বা বিছকুৱাৰ মাইনাছ ফ'ৰ এ চি বাই টুৱাইছে সূত্ৰটো ব্যৱহাৰ কৰি আমি সমাধান কৰিম তেতিয়ালৈকে তোমালোকে অপেক্ষা কৰা কম দিনৰ ভিতৰত মই দুই নম্বৰ অংককেইটা আলোচনা কৰি দিম হয়তো একেটা ভিডিঅ'তে আধাকেইটা অংক আলোচনা কৰিম তোমালোকে দুই এটা কৰিব লাগিব তেতিয়ালৈকে আজিলৈকে ইমান এটা সামৰিছোঁ ধন্যবাদ